ৰাইজে সমূহীয়াভাৱে এখন থালা জ্বলাই কিয় দিব লগা হ'ল, এই কথাটো ইনকোৱাৰি হোৱা উচিত। তৃতীয় দৃশ্যপট, আজি দুঘৰ মানুহ, দুখী ব্যক্তি বুলডোজাৰ লগাই তেওঁলোকৰ ঘৰ দুৱাৰ ভাঙি দিয়া হ'ল। যিমানেই গৰ্হিতৰ কাম নকৰক, যিমানেই বেয়া কাম নকৰক, তেওঁলোকক আইনৰ গণ্ডীৰ মাজত শাস্তি দিব লাগে। কিন্তু তাত পুলিচ প্ৰশাসন বা জিলা প্ৰশাসন আৰু মই ভাবোঁ চৰকাৰী প্ৰত্যক্ষ পৃষ্ঠপোষকতা, দুঘৰ মানুহ জে চি বি লগাই বুলডোজাৰ লগাই তেওঁলোকৰ ঘৰ দুৱাৰ ভাঙি দিয়া হ'ল। অতি আমাৰ গণতান্ত্ৰিক দেশৰ কাৰণে অতি দুৰ্ভাগ্যজনক ঘটনা, আৰু মই ভাবোঁ অকল দুৰ্ভাগ্যজনক বুলি ক'লে কম কোৱা হ'ব, চৰকাৰী গুণ্ডাৰাজ বুলিহে মই অভিহিত কৰিম এই ঘটনাক। ৰুল অফ দি ল হৈ থকা নাই, ইয়াত প্ৰত্যক্ষভাৱে চৰকাৰী গুণ্ডাৰাজ অসমত চলি আছে। বেকগ্ৰাউণ্ডত হয়তো হ'ব পাৰে অসমৰ বা গোটেই দেশখনৰে যি অত্যাধিক মূল্যবৃদ্ধি, বানপানী খহনীয়াত গোটেই ৰাজ্যখন ককবকাই আছে, হ'ব পাৰে চৰকাৰে ইয়াৰ পৰা সাধাৰণ ৰাইজৰ দৃষ্টি আঁতৰাই তেওঁলোকে এটা চমক সৃষ্টি কৰিব খুজিছে। কিন্তু ইয়ে চৰকাৰৰ গুণ্ডাৰাজক প্ৰতীয়মান কৰিছে। মই মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আহ্বান জনাব খোজোঁ যে আপোনাৰ এই গুণ্ডাৰাজ অতি সোনকালে বন্ধ কৰক। আপুনি সদায় শ্ৰীমদ ভাগৱত গীতা পাঠ কৰে বুলি আমি জ্ঞাত হৈছোঁ আপোনাৰ সামাজিক মাধ্যমৰ পোষ্টবোৰৰ দ্বাৰা। মই আপোনাক আহ্বান জনাইছোঁ যে আপুনি শ্ৰীমদ ভাগৱত গীতা সম্পূৰ্ণৰূপে পঢ়ক। শ্ৰীমদ ভাগৱত গীতাত এই ধৰণে গুণ্ডাৰাজ চলাবলৈ ৰজাক বা শাসকক ক'ত কোৱা আছে, মানৱতাক আটাইতকৈ বেছি গুৰুত্ব দিয়া হৈছে। মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আৰু আহ্বান জনাম যে আপুনি হিটলাৰ, মুছলনি তেওঁলোকৰ ইতিহাসো অলপ পঢ়ক। শ্ৰীমদ ভাগৱত গীতা পঢ়ি আছে, খুব ভাল কথা, মই খুব ভাল পাইছোঁ। তাৰ লগতে হিটলাৰ মুছলনিৰ ইতিহাসো আপুনি অধ্যয়ন কৰক। কোনো এই পৃথিৱীত চিৰস্থায়ী নহয়, তাৰ পৰা আপুনি জ্ঞান লাভ কৰিব ভৱিষ্যতে কেনেদৰে আপুনি আগবাঢ়িব। মই মুখ্যমন্ত্ৰী মহোদয়ক আহ্বান জনাব খোজোঁ যে যদিহে আপুনি পাৰে, তেতিয়াহ'লে এই গোটেই অসমত বানত কগবগাই থকা, গৰাখহনীয়াত একেবাৰে বেয়া অৱস্থা, কৰুণ অৱস্থা হোৱা এন চি হিলছ আজি ধূলিচাট হৈ গৈছে, সেইবোৰৰ কাৰণে কাম কৰক, ৰাহত সামগ্ৰী দিয়ক, ৰাজ্যখনক ৰক্ষা কৰক। এইধৰণে ঘৃণনীয় কাম কৰি আপোনাৰ পুলিচ আৰু জিলা প্ৰশাসনক উচতাই অতি ভৱিষ্যতলৈ আপুনি কুখ্যাতি অসমৰ ইতিহাসত নাৰাখিব। মই ইয়াৰ লগতে মাননীয় উচ্চ ন্যায়ালয়, হিউমেন ৰাইটছ কমিশ্যনক আহ্বান জনাব খোজোঁ যে আমাৰ ন্যায়িক ব্যৱস্থা, বিধায়িনী ব্যৱস্থা আৰু কাৰ্যকৰী ব্যৱস্থা সম্পূৰ্ণ ইণ্ডিপেণ্ডেণ্ট, স্বাধীন, কোনো কাৰো ক্ষেত্ৰত, কাৰো ডোমেইনত হস্তক্ষেপ কৰিব নালাগে। আজি ৰাজ্য চৰকাৰে সেয়া ড্ৰাগছেই কওক, বেয়া মানুহখিনিক এৰেষ্ট কৰিছে, ভাল পাইছোঁ, কিন্তু গুলীয়াই মৰা, পুলিচে গুলীয়াই মৰা, এটা বৰপেটাৰ সত্ৰ ন্যায়ালয়ে ইতিমধ্যে কিছু কথা কৈছে, আজি পুলিচে গুলীয়াই মৰা বা এই যে বুলডোজাৰ দি পেলাই ঘৰ দুৱাৰ ভাঙি দিয়া, মই ভাবোঁ এইটো আমাৰ ন্যায়িক ব্যৱস্থাৰ ওপৰত পদাঘাত। মই উচ্চতম ন্যায়ালয়ক অনুৰোধ জনাওঁ, কৰজোৰে অনুৰোধ জনাওঁ যে আপোনালোকে সুমত কেছ লওক। দিছ ইজ ভায়োলেশ্যন অফ আৱাৰ কনষ্টিটিউশ্যনেল প্ৰভিজন, দিছ ইজ দি গভৰ্ণমেণ্ট এক্সিকিউটিভ ইজ এনক্ৰচিং আপন দি ডোমেইন অফ দি অনাৰেবল হাইকোৰ্ট, হাউ কেন ইউ ৰিমেইন চাইলেণ্ট। মই মহামান্য উচ্চ ন্যায়ালয়ক অনুৰোধ কৰিছোঁ সুমত কেছ লওক, আপোনালোকৰ ক্ষমতাৰ ওপৰত কাৰ্যবাহীয়ে চৰকাৰে পদাঘাত কৰিছে। লগতে মই হিউমেন ৰাইটছ কমিশ্যনকো অনুৰোধ জনাম যে যিসকলে থানা আক্ৰমণ কৰি থানা জ্বলাই দিলে তেওঁলোকৰ বিৰুদ্ধে বিহিত ব্যৱস্থা লওক, কঠোৰ ব্যৱস্থা লওক। আৰু তাৰ পাছৰ ঘটনাত যেতিয়া দুটা ঘৰ, দুটা পৰিয়ালৰ সম্পূৰ্ণৰূপে ঘৰ দুৱাৰ বুলডোজাৰ লগাই ভাঙি দিয়া হ'ল,
এয়া আমার সংবিধানের উপর পদাঘাত, আমার ন্যায়িক ব্যবস্থার উপর পদাঘাত, মানব অধিকারের চরম উলঙ্ঘন। গতি মই হিউম্যান রাইটস কমিশনকো অনুরোধ জানাম যে আপনাদের সুমত কেস লোক, নহলে রুল অফ ল অসমত না থাকিব, স্বৈরাচারী শাসন অনাগত দিনত অসমত ভারতত হবলৈ গৈ আছে। জুডিশিয়াল ইনকোয়ারির দ্বারা এই ঘটনাটো ইনকোয়ারি কর, এটো তেওঁলোকৰ দুর্বলতা। তেওঁলোকে সেই যিসকলে যদিহে পাকিস্তানী পতাকা কোনোবাই উৰুৱায় তেওঁলোকক জেল হাজতত কিয় প্রশ্ন করা নাই? তেওঁলোকক এই ধরনের ঘটনা ডাইভার্ট করা কথা কই পেলায় তেওঁলোকে এটা সময় আহিব, আজি শ্রীলঙ্কাত যেটো ঘটনা হৈ আছে, আপনালোকে যদি তেনেকুৱা এটা ঘটনা অসমত হোৱাটো বিচাৰিছে, তেতিয়াহলে আপনালোকে যি মন যায় কৈ থাকক, আমার আপত্তি নাই।